বহুত দিন পৰা বেমাৰ বেয়া হৈ আছে। তাৰপিছত ৰাস্তাটো এই বছৰ বোলে বনোৱা হৈ গ'ল বুলি আমি ক'লোঁ, কোৱাতকৈ কোনো গুপ্তে নলয়, কৈ বোলে ৰাস্তা হৈ গ'ল বনোৱা, 4,85,000 ৰাস্তাটো নহয়, ক'ব গ'লে কাজিয়া লাগি যাব, কোনে কাষো দিব আৰু। মাজত অলপ ভাল আছে, আমি নিজৰ পইচা দি ভৰাই পেলাই চেনগেৰত গিলাইছোঁ, তেতিয়া চবৰ ঘৰে ঘৰে অলপ অলপ ভাল আছে, মাজে তাকে চব বেয়া হৈ আছে, অহা যোৱা কৰিব নোৱাৰে, নোৱাৰে। ইয়াত মানুহ আপোনাৰ আছে 70 আমি এতিয়া ধৰক ৰেলে এতিয়া অলপ আছে সুবিধা ৰেলৰ, সেইটোও বন্ধ কৰি দিলে নোৱাৰি আৰু যাব কাৰণে। এতিয়া ৰেলে আৰু হেৰি বেৰ দি আছে, সেই বেৰ দিলে এইটো ৰাস্তাৰে আমাৰ কাম আছে, ৰেলৰ ৰাস্তা দিতে কাম নহ'ব।